Hello, good morning friends. আজি মই আপোনালোকৰ ওচৰত এটা নিউ ৰেচিপি লৈ আনিছো যেটো আমি খুব কম মানুহে জানো। আমিতো সচৰাচৰটো ডাংবডি খাওঁই। ডাংবডিটো আমি ভাজি খাওঁ, কিন্তু আমি এই ডাংবডি গুটিৰে যে এটা সবজি বনাব পাৰি তাকে আমি বহুত কম মানুহে জানো। আহকচোন আজি এই ডাংবডি গুটিৰে মই এটা সবজি বনাই দেখাব বিচাৰিছো আৰু এই সবজিখিনি কেনেকৈ বনাব পাৰি তাকে আমি চাওঁ। আহকচোন ভিডিওটো। প্ৰথমতে মই এই চাউলাখিনি লম। এই চাউলাখিনি গোটেই ৰাতি মই তিয়াই ৰাখিছিলোঁ এইখিনি, আৰু এতিয়া মই কুকাৰত 3টা চিটি লগাই বইল কৰি লম। চাউলাখিনি হয় মানে মই ইয়াত পেন গৰম কৰিব দিছোঁ। ইয়াত মছলাখিনি মই এতিয়া ৰেডি কৰি লওঁ। প্ৰথমতে মিঠাতেল দিব 3 চামুচ, আৰু এইখিনি অকণমান তেলখিনি গৰম হ'বলৈ দিব। ইয়াত তেল গৰম হৈ গৈছে। ইয়াত এতিয়া মই গোটা জিৰা দি দিম। ইয়াত মই ধনিয়া পাউডাৰ, শুকান জলকীয়া পাউডাৰ, হালধি, এইখিনি এতিয়া ভালকৈ মিক্স কৰি ল'ম। আৰু লগে লগে বিলাহী পেষ্ট বনাই দিছিলোঁ, পেষ্টখিনি, আৰু এতিয়া অকণমান পানী দি মছলাখিনি অকণমান সিজাই ল'ম। এতিয়া মছলাখিনি কমপ্লিট হৈ গ'ল। এতিয়া ইয়াত মই যিখিনি চাউলা সিজাই থৈছিলোঁ সেই চাউলাখিনি ইয়াত মই এতিয়া ঢালি দিম। এইখিনি মই পানীৰ সৈতে ইয়াত ঢালি দিম, আৰু এইখিনি এতিয়া মই মিনিমাম আৰু 5 মিনিটমান সিজিবলৈ দিম। এতিয়া মোৰ চাউলাখিনি হৈ গ'ল, আৰু ইয়াত মই এতিয়া চাম্বাৰ মছলা দিম। গতিকে ইয়াত অকণমান চাম্বাৰ মছলা দি দিম, আৰু ইয়াত এতিয়া মই ধনিয়া পাত দি দিম। এতিয়া মোৰ এই চাউলখিনি ৰেডি হৈ গ'ল, আৰু ইয়াৰ ওপৰত এতিয়া মই ধনিয়া পাত গাৰ্নিছ কৰি দিম।